আজি যোৰহাট জিলা দিবস উপলক্ষে 41তম জিলা দিবস উপলক্ষে আমাৰ যোৱা 29 তাৰিখৰ পৰা যি প্ৰগ্ৰেম হৈ আছিলে 29-30 আজি 8 তাৰিখে আজি এটা বাৰহনী আমি শোভাযাত্ৰা আয়োজন কৰিছিলোঁ বিভিন্ন বিদ্যালয় যোৰহাট জিলাৰ বিভিন্ন বিদ্যালয় বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ৰাইজৰ সহযোগত এক সুন্দৰ আমি শোভাযাত্ৰা আমি পালন কৰোঁ কিন্তু বতৰৰ বিধি পথালীৰ বাবে আমি অকণমান শ্বৰ্ট কৰিবলগীয়া হ'ল ৰাস্তাটো হ'লেও আমাৰ সুন্দৰভাৱে এটা এই অনুষ্ঠানটো আয়োজন কৰা হৈছে ইয়াৰ পিছতে আমাৰ এতিয়া সকলো যাব এখন মুকলি সভা আছে জিলা আমাৰ হেৰিয়াত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত এই জিলা হেৰিয়াত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত আমাৰ মিটিঙৰ পিছতে আমাৰ এই পৰ্যায়টো মোটামুটি শেষ হ'ব। Thank you.